মোৰ এটি মাথো আকুল গানৰ শব্দ গভীৰ সৌন্দৰ্যত মোৰ এটি মাথো আকুল গানৰ শব্দ গভীৰ সৌন্দৰ্যত সেই তাহানিতে এক হৈ গ'ল দুখনি হিয়াৰ মায়াবী বান্ধোন একেটি উশাহৰ সতে সতে মিলি যাৰে জহে খেলি দুয়োৰে মৰমৰ উমলাত ৰ'ল কাব্যস্নাতা তেওঁ মোৰেই সহোদৰা মনীষা শৰ্মা শব্দপ্ৰিয়া তেওঁ সাহিত্যৰ অন্তৰা এটি মাথো তেওঁৰ মৰম লগা কবিতাৰ শিৰোনাম প্ৰেম প্ৰেম আৰু তাতেইতো শব্দৰ উমলা ৰক্তবীজ তোমাৰ চকুত হলেই জীপাল হৈ পৰে মোৰ হৃদয় আৰু চঞ্চলা গাভৰু হৈ পৰে সৌ মোৰ মনোমতী নদীখন চৰাইবোৰেও কথা পাতে চিনাকি পাহাৰৰ সতে প্ৰেমৰ প্ৰাচীন সংকীৰ্ণ প্ৰাচীৰ ভাঙি নতুনৰ মন্ত্ৰ সিঁচি শক্তিশালী হ'ব খোজে সিহঁতে প্ৰেমৰ খবৰ আগতীয়াকৈ জানো থাকে কৰবাত কিয় নাথাকে তোমাৰ হাতৰ যাদুকৰী পৰশত কোনোবা জয়াল ৰঙীন মধুজামিনীৰ মধু হেঁপাহত মাতাল হয় প্ৰেম যেনেকৈ বাৰিষাৰ কঠিন জ্বৰত উন্মত্ত মাতাল হয় নদ নদী নিজৰা জান জড়িত তিনি কুপু ফুলা ৰাতি গোলাপৰ গোলপীয়া গোন্ধত যিদৰে প্ৰেম থাকে বাহিৰত অপেক্ষাৰে সময় কাটি কাটি খৰাং দিনত খিনকাই আকৰ্ষণ নদী চপনীয়া নাৱৰ টিঙত বহি নগ্নতাৰে কথা পাতে প্ৰেমে আৰু এই প্ৰলাপী প্ৰেমৰ মৌন গোন্ধত শুকান মেটেকাৰ জীৰ্ণ দমত কেতিয়াবা চগা হৈ দহি মৰে প্ৰেমৰ সপোনে প্ৰেমে ঘৰ বান্ধে সেই নীৰৱ আকুল নিৰ্বিঘ্নৰ চুবুৰীত আশাৰ অতন্দ্ৰ প্ৰলোভোৱা স্নেহৰ বালি চাপৰিত তোমাৰ চকুত হলেই জীপাল হৈ পৰে মোৰ হৃদয় তুমি যে মোৰ আকুলৰ প্ৰীতিময় কবিতাৰ মনোমোহা মায়াময় তুমি যে মোৰ আকুলৰ প্ৰীতিময় কবিতাৰ মনোমোহা মায়াময় কবিতাৰ আকাংক্ষাৰ প্ৰতিটো কোঠালিত তোমাৰ মনোৰম স্পৰ্শৰ সন্ধানতেই লিখো মই শব্দৰ আলসুৱা সুবৰ্ণ স্তৱক মৰমে উমলা মই শব্দৰ খেতি কৰোঁ আৰু মৰমে উমলা সেই শব্দৰ খেতি কৰিয়েই ময়ো তোমাৰ সন্ধান কৰোঁ হেৰৌ প্ৰেম তোৰ চোতালতেই বহি দুখবোৰে পিন্ধিব খোজে সুখৰ ৰঙীন সেই মায়াবী পোচাক আৰু অঘৰী আইতাৰ মুখতো ফুটে প্ৰেমৰ সংলাপ তোমাৰ চকুত হলেই জীপাল হৈ পৰে মোৰ হৃদয় উষ্ম জীপাল হৈ পৰে মোৰ হৃদয়